হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা নতুন ইউনিট ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ ইউনিট ফ'ৰটো য'ত নেকি আমি বুজিম ভেৰিয়েচন ইন ক্ৰম'জ'ম নাম্বাৰ এণ্ড ষ্ট্ৰাকচাৰ কুকুৰা কুকুৰক ৰাতিপুৱা শ্বুট কৰি আছোঁ সেইকাৰণে এতিয়া শুনি থাকিবা মাজে মাজে কথা হ'ল এতিয়া আমাৰ প্ৰত্যেকটো অৰ্গেনিজিমত এনিমেলছ হওক বা প্লান্টছ হওক এটা নিৰ্দিষ্ট নাম্বাৰ অফ ক্ৰম'জ'ম আছে যেনেকৈ আমাৰ কিমান আছে হিউমেনছৰ ক্ষেত্ৰত ফৰ্টি ছিক্স ডাল ক্ৰম'জ'ম আছে আমাৰ ফৰ্টি ছিক্স ডাল ক্ৰমজম আছে হয়নে সেইটো নিৰ্দিষ্ট ফিক্সড হিউমেনছৰ কাৰণে কুকুৰৰ এতিয়া তেনেকৈ নিৰ্দিষ্ট ক্ৰম'জম নাম্বাৰ এটা থাকিব নিগনিত তেনেকৈ নিৰ্দিষ্ট নাম্বাৰ এটা থাকিব কাউৰীত তেনেকৈ বেলেগ নিৰ্দিষ্ট নাম্বাৰ এটা থাকিব যেনেকৈ আমি প্লান্টছৰ ক্ষেত্ৰতো যদি চাওঁ আমি মটৰ মাহত মটৰ মাহত কিমানটা পেয়াৰ আছে ছেভেন পেয়াৰচ মানে কিম ফৰ্টিন ডাল ক্ৰমজম পেয়াৰছ মানে কি ফ'ৰ্টিন জু সাতটা পেয়াৰ মানে ফ'ৰ্টিন ক্ৰ'ম'জম হয়নে আমাৰ কিমান গাত আছে ফৰ্টি ছিক্সডাল মানে আমাৰ কিমানটা পেয়াৰ টুৱেণ্টি থ্ৰী পেয়াৰচ চ' তুম তোমালোকে যদি চবেই জানাই চাগে প্ৰত্যেকটো অৰ্গেনিজিমত মানে এটা নিৰ্দিষ্ট নাম্বাৰ অফ ক্ৰম'জম থাকে এতিয়া কেতিয়াবা কেতিয়াবা কি হয় বেলেগ বেলেগ কাৰণত আমি কাৰণবিলাক পুহিম ধুনীয়াকৈ এই ক্ৰম'জমত নাম্বাৰত খেলি মেলি হ'ব পাৰে ধৰি লওক ফৰ্টি ছিক্সডাল নৰ্মেলি থাকিব লাগে একচুৱেলি থাকিব লাগে কিন্তু ধৰি লোৱা কেতিয়াবা কেতিয়াবা কিছুমান হিউমেনছত ফৰ্টি চেভেনডাল হৈ গ'ল কিবা কাৰণত কেতিয়াবা কেতিয়াবা কি হয় ফৰ্টি ছিক্সডাল নাথাকি ফৰ্টি ফাইভডাল ক্ৰম'জ'ম আহি গ'ল কেনেবাকৈ তো এইটো কি হৈছে ফৰ্টি চেভেন যেতিয়া হৈছে এইটো এডিশ্যন হৈছে ফৰ্টি ফাইভ আহিছে মানে কি ডিলিশ্যন হৈছে নৰ্মেল ক্ৰম'জমতকৈ তাৰ নাম্বাৰটো ডিলিট হৈছে কমি গৈছে তো এইবিলাক চোৱা নাম্বাৰত খেলি মেলি হোৱা নাইনে হৈছে কেতিয়াবা কেতিয়াবা কি হয় কমপ্লিট ছেটটোৱে ৰিপ্লেচ হৈ যায় তো তেনেকৈ যেতিয়া ক্ৰম'জ'ম নাম্বাৰবিলাকত ভেৰিয়েচন আহে তেতিয়া আমাৰ বেলেগ বেলেগ বেমাৰে দেখা দিব পাৰে বা প্লানছৰ ক্ষেত্ৰত যদি চোৱা আমি এইটো জানি বুজি ন কেতিয়াবা কেতিয়াবা ক্ৰম'জ'ম নাম্বাৰবিলাক বঢ়াই দিওঁ লেবৰেটৰীৰ ভিতৰত কিয় বঢ়াই দিওঁ যাতে প্লানডাল বেছি চাইজত ডাঙৰ ডাঙৰ হৈ যাওক সেইবিলাক সেইবিলাকো কিছুমান এপ্লিকেশ্যনো আছে আকৌ ইয়াৰ যে ক্ৰম'জ'ম নাম্বাৰ আমি বঢ়াই পেলাই প্লানডাল প্লাণ্টাৰৰ কোৱালিটি বঢ়াব পাৰোঁ প্লাণ্টৰ ক্ষেত্ৰত আমি চাইজ বঢ়াব পাৰোঁ ফ্ৰুটছৰ ছাইজ বঢ়াব পাৰোঁ এনেকুৱা কিছুমান ভাল এপ্লিকেশ্যনো আছে কিন্তু এনিমেলছৰ ক্ষেত্ৰত মেইনলি যদি এই ক্ৰ'ম'জ'ম নাম্বাৰত খেলি মেলি হয় তেতিয়া সাধাৰণতে বেমাৰবিলাকহে দেখা দিয়ে ঠিক আছে এনেকুৱা নহয় যে হিউমেনছত বঢ়াই দিলে হাল হৈ গ'ল সেনেকুৱা একো কথা নাই ইট ইজ এন এব নৰ্মেলিটি যদি কমিছে বা বাঢ়িছে এনিমেলছৰ ক্ষেত্ৰত বিশেষকৈ আমি নকৰোঁ একো এক্সপেৰিমেণ্ট বিকজ এথিকেল ইছুচ কিছুমান আছে কিন্তু প্লাণ্টছৰ ক্ষেত্ৰত আমি বহুত কিছুমান এক্সপেৰিমেণ্ট কৰিব পাৰোঁ তো প্লান্টছৰ তেনেকৈ আমি ক্ৰম'জন নাম্বাৰটো বঢ়াই পেলাই আমি বেলেগ বেলেগ নিজৰ সুবিধাৰ কাৰণে কিছুমান প্লানছ বনাইছোঁ যোনবিলাক নেকি চুপেৰিয়ৰ যোনটো নৰ্মেলি আমাৰ থাকিব লাগে প্লান্টছবিলাক যোনবিলাক নৰ্মেলি থাকে তাতকৈ চুপেৰিয়ৰ ভেৰাইটি এতিয়া তোমালোকে যদি মন কৰা আমাৰ যোনটো ঘেহু ঘেঁহুত একচুৱেলি আমি ক্ৰম'জম নাম্বাৰ চাইণ্টিফিকেলি বা লেবত আমি বঢ়াই দিছোঁ ঘেহু নৰ্মেলি যোনবিলাক নেচাৰেত নেচাৰত পোৱা গৈছিলে গেহুবিলাক একচুৱেলি ঘাঁহৰ পৰাহে হাইব্ৰীড ক্ৰছ কৰি কৰি বনোৱা হৈছে সেইবিলাক জানা নাজানা ডিটেইলছত পঢ়িব ইমান ডিটেইলছত জানিবও নালাগে তোমালোকে কাৰণ এতিয়া যদি ইমান ডিটেইলছত জনা পিছলৈ কি পঢ়িবা চব দেখোন এতিয়া ভগৱানেই হৈ যাবা চব বস্তু জানি পেলাই দৰকাৰ নাই ত' বুজি পালা যে ক্ৰম'জ'ম নাম্বাৰত কেতিয়াবা কেতিয়াবা ভেৰিয়েচন হ'ব পাৰে বা ক্ৰ'ম'জ'মত ষ্ট্ৰাকচাৰত কেতিয়াবা খেলি মেলি হ'ব পাৰে কেনেকৈ ধৰি লওক এডাল এডাল ক্ৰম'জম এই ক্ৰম'জ'মত কেতিয়াবা কিছুমান অংশ কাটি ছিঙি নাইকিয়া হৈ যাব পাৰে ত' কি হ'ল যদি এইখিনি অংশ কাটি ছিঙি নাইকিয়া হৈ গ'ল ক্ৰম'জ'মডাল কি হ'ল সৰু হৈ গ'ল যোনটো নৰ্মেল চাইজ হ'ব লাগে তাতকৈ সৰু হৈ গ'ল তো এই ফেনামেনাটো যেতিয়া কাটি পেলাই ডিলিট হৈ যায় কিছুমান অংশ সেইটো কওঁ আমি ডিলিশ্যন চিম্পুল কথা হয়নে হয় আমি ডিটেইলছতো পঢ়িমহে এতিয়া অভাৰভিউটো একেবাৰে লৈ লোৱা ডুপ্লিকেশ্যন মানে কি এই কটা অংশটো যদি গৈ পেলাই আকৌ এডাল নোট বেলেগ এডাল ক্ৰম'জোমত গৈ লাগি গ'ল তেতিয়া কি হ'ল এইডাল ক্ৰম'জোমতো এইটো অংশ প্ৰথমৰ পৰা আছিলেই বাট আকৌ নতুনকৈ আকৌ এইখিনি আহি পেলাই লাগি গ'ল মানে কি হ'ল ডুপ্লিকেশ্যন হ'ল এই ৰিজনটোৰে ডুপ্লিকেশ্যন হৈ গ'ল কথাটো গম পালানে অ'কে ইনভাৰচন মানে কি ধৰি লোৱা এইডাল এডাল ক্ৰম'জম বেলেগ এটা কালাৰ লওঁ দেই ৰঙা ৰঙা নহ'লে একেবাৰে চকু ৰঙা হৈ যাব ত' এইডাল ক্ৰ'ম'জম ধৰি লোৱা এইখিনি অংশখিনি কেনেবাকৈ ছিঙি আঁতৰি আহিলে তাৰপিছত আকৌ ইয়াতে লাগি গ'ল বাট উল্টা হৈ লাগিলে ধৰি লোৱা এ আছিল বি আছিল এনেকৈ নৰ্মেলি এনেকৈ আছিলে যেতিয়া ছিঙিলে তেতিয়াতো ছিঙিলে তেনেকৈ কিন্তু লাগোতে আকৌ কেনেকৈ লাগিছে ওপৰত বি লাগিলে আৰু তলত এ লাগিলে মানে টুকুৰাটো উল্টা হৈ পেলাই আকৌ ক্ৰম'জমডাল লাগি গ'ল সেইটো হ'ল কি ইনভাৰচন বুজিছানে মানে যদি তুমি টাৰ্মটো ভালকৈ মন কৰা তেতিয়া তাতে তাৰ অৰ্থটো লুকাই আছে হয়নে ট্ৰাঞ্চলোকেশ্যন মানে কি দুডাল ক্ৰম'জম আছে বেলেগ বেলেগ ক্ৰম'জ'ম এডাল ক্ৰম'জ'মত বা কিবা এটা অংশ ছিঙি পেলাই লাগি লাগে বেলেগ এডাল ক্ৰম'জ'মত ত' এইটো কি হ'ল এটা ক্ৰম'জ'মৰ পৰা কিবা এটা বস্তু ট্ৰাঞ্চল'কেট হৈছে এটা এঠাইৰ পৰা আন এঠাইলৈ যেতিয়া বস্তু এটা ট্ৰেভেল কৰে সেইটো কয় ট্ৰাঞ্চলোকেশ্যন ত' এই অংশৰ যোনবিলাক ক্ৰম'জোম আছে বা জিন আছে এইখিনি অংশত সেইখিনি কি হ'ল ট্ৰাঞ্চলকেট হৈ পেলাই বেলেগ এটা অংশত লাগি গ'লগৈ সেইটো হ'ল ট্ৰাঞ্চল'কেশ্যন পজিশ্যন এফেক্টটো কি বস্তু যে আমাৰ ক্ৰম'জোমত ক্ৰম'জোমতে দুটা অংশ পোৱা যায় মেইনলি এটা হয় ইউ ক্ৰমেটিন ইউ ক্ৰমেটিন আৰু এটা অংশ হ'ল হেটেৰ ক্ৰমেটিন ঠিক আছে এইখিনি হেটেৰ' ক্ৰ'মেটিন ধৰি লোৱা এতিয়া ইউ ক্ৰমেটিন যোনবিলাক ৰিজন যোনবিলাক এৰিয়া ইউ ক্ৰ'মেটিন তাৰ তাত মানে জীন্ছবিলাক কি হৈ আছে এক্টিভ হৈ আছে মানে সেই জীন্ছবিলাকৰ পৰা কি বনায় প্ৰটিনছ বনায় এইবিলাক চেন চাগে জানাই তোমালোকে কথা নাজানা যদি জানি ল'বা লাহে লাহে মই এক্সপ্লেইন কৰিছোঁ ফ'ৰ্থ চেমত পাবা চাগে তোমালোকে এই জীন্ছবিলাকৰ পৰা কেনেকৈ প্ৰ'টিনছ বনায় সেইবিলাক ডিটেইলছত ফৰ্থ চেমত কিন্তু এতিয়া থাৰ্ড চেমত যিহেতু পঢ়ি আছোঁ আমি লাহে লাহে বুজিলেও হ'ব তো ইউ ক্ৰমেটিন ৰিজনটো কি হয় মানে ট্ৰাঞ্চক্ৰিপশ্যনেলি এক্টিভ সেইখিনি ৰিজন হ'ল এক্টিভ অন হৈ থাকে সদায় ক্ৰমজমৰ সেইখিনি ৰিজন কিন্তু হেটেৰ' ক্ৰমেটিন যোনখিনি ৰিজন মই ধৰি লোৱা ৰেড অংশত দেখাইছোঁ এইখিনি ৰিজন যেনিবা কি হয় আছে ট্ৰাঞ্চক্ৰিপশ্যনেলি ইনেক্টিভ ইয়াত যোনবিলাক জীনছ আছে বা ক্ৰম'জ'মৰ যোনখিনি এৰিয়া তাত থকা জিনচ হওক বা যি কিবা যদি আছে সেইখিনি কি হয় অফ হৈ থাকে ছুইচ অফ হৈ থাকে তাৰ পৰা মানে কি একো প্ৰটিনছ নবনে হ'ল কথাটো বুজি পালা এতিয়া পজিশ্যন এফেক্ট মানে কি হয় চোৱা মই যে কৈছিলোঁ ট্ৰাঞ্চল'কেশ্যন হয় কেতিয়াবা কেতিয়াবা জীনছবিলাক বা ক্ৰম'জ'মৰ অংশ ত' ধৰি লোৱা যোনটো জিন এইটো যোনবিলাক জিন আছিলে এই জিনটো ইয়াৰ পৰা কাটিলে কেনেবাকৈ কাটিলে আৰু ছিঙি পেলাই আহি পেলাই লাগি গ'ল সি এইখিনি অংশত যোনখিনি একচুৱেলি ছুইচ অফ হৈ থাকে এই অংশটো আহি পেলাই সোমাই গ'ল এইখিনি অংশত এক ঠাইৰ পৰা ছিঙিলে আনটো ঠাইত লাগি গ'ল ট্ৰাঞ্চলকেট হ'লনে নাই বস্তুটো কিন্তু ট্ৰাঞ্চলকেট এনেকুৱা জেগালৈ হ'ল এনেকুৱা পজিশ্যনলৈ হ'ল যোনখিনিত নেকি জীনছবিলাক ছুইচ অফ হৈ থাকে ত' কি হ'ব বস্তুটো যোনটো জীনছ একচুৱেলি অন হ'ব লাগে সেইটো অফ হৈ গ'লনে আৰু যদি এইটো জিন আমাৰ কিবা এটা ইম্পৰ্টেণ্ট প্ৰটিনছ বনোৱা বনাওঁ বনোৱাওঁতে ৰেচপনচিবল হৈ আছিলে আমাৰ যদি সেইটো জিন বহুত ইম্পৰ্টেণ্ট আছিলে আৰু সেইটো জিনটো অফ হৈ গ'ল প্ৰ'টিন বনাব নোৱাৰা হ'ল আমাৰ বেমাৰ দেখা দিবনে য়েছ ত' পজিশ্যন ইফেক্ট এইটো কয় মানে এটা পজিশ্যন যোনখিনিত একচুৱেলি জিনটো এক্টিভ হৈ থাকিব লাগিছিলে সেইটো পজিশ্যনৰ পৰা ছিঙি আহি এনেকুৱা পজিশ্যনত সোমাই গ'ল যোনখিনি নেকি জিনটো একচুৱেলি ছুইচ অফ হৈ যায় বা ট্ৰাঞ্চক্ৰিপশ্যনেলি ইনএক্টিভ হৈ যায় হেট্ৰ'ক্ৰমিটনৰ ৰিজনত সোমাই যায় তেতিয়া আমাৰ কি হয় সেইটো হ'ল পজিশ্যন ইফেক্ট বুজি পালা কাই হওক তোমালোকে বুজি পাইছা ইউ প্লয়ডি এনি ইউ প্লয় দি আমি একচুৱেলি কিহৰ কণ্টেক্সত পঢ়োঁ ক্ৰম'জম নাম্বাৰত যেতিয়া ভেৰিয়েচন আহে সেইটো কাৰণে এতিয়া এটা কথা এতিয়াই বুঝাই দাম প্রথম শ্লাইড তো আগবাগ কৰি আছে দেখিছানে আজি এটা হে দিছো মই নেক্সট ক্লাস আক্টার্ট কৰিম একটু টেনশন লোক লাগে মানে গোটেই ইউনিট তো কৰি কভারে করে দাম বলে এটা ক্লাছতে ক্লাসতে কভার করে বুলি ভাবি সা ভেরিয়েশন ইন ক্রোমোজম নাম্বার কেতিয়া হব এটা টার্ম আছে যার টার্ম হল নন ডিসন নন ডিসজাংশনের কাৰণে আমাৰ কি হয় নন ডিছজাংশ্যনৰ কাৰণে আমাৰ ক্ৰ'ম'জ'ম নাম্বাৰত খেলি মেলি হয় নন ডিচজাংচন মানে কি মিঅ'চিছৰ নাম শুনিছা মিঅ'চিছত কি হয় আমাৰ ফ'ৰ্টি ছিক্সডাল ক্ৰম'জ'ম আছে নহয় ফ'ৰ্টি ছিক্সডাল ক্ৰম'জ'ম এইটো ফ'ৰ্টি ছিক্সডাল ক্ৰম'জ'ম ৰিডাকশ্যন ডিভিশ্যন হৈ পেলাই টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী হৈ যায় মানে ক্ৰমজ'ম নাম্বাৰটো হাফ হৈ যায় টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী হৈ পেলাই টুৱেণ্টি থ্ৰীডাল ইটো চেললৈ যাব টুৱেণ্টি থ্ৰীডাল সি টু চেললৈ যাব বুজি পালা নন ডিচজাংচনত কি হয় নন ডিজিচেচন কি হয় এই ফ'ৰ্টি ছিক্সডাল যে ক্ৰমজম আছে নৰ্মেলি কি হ'ব লাগে টুৱেণ্টি থ্ৰীডাল এইপিনে যাব লাগে টুৱেণ্টি থ্ৰীডাল এইপিনে যাব লাগে কিন্তু এইপিনে নগৈ পেলাই ধৰি লোৱা টুৱেণ্টি থ্ৰীডালেই ইপিনে এটা চেললৈকে আহি গ'ল ইটো চেলত কিবা বাছিলনে নাই বাচা হ'লনে তেনেকৈ ধৰি লোৱা টুৱেণ্টি থ্ৰীডাল নগৈ পেলাই টুৱেণ্টি টুডাল টুৱেণ্টি টুডাল এপিনে গ'ল কিন্তু এডাল যোনডাল এইপিনে যাব লাগিছিলে সেইডাল এপিনে আহি গ'ল মানে কি হ'ল এটা চেলত এডাল ক্ৰম'জ'ম বেছিকৈ আহিলে আৰু এডাল ক্ৰম'জম ইটো চেলত কমকৈ গ'ল তো এইবিলাক কিহৰ কাৰণে হৈ আছে নন ডিছজাংচন প্ৰপাৰলি চেপাৰেট নোহোৱা কাৰণে নন ডিছজাংচন মানে ভালকৈ চেপাৰেচন যেতিয়া নহয় মিউচিছৰ ক্ষেত্ৰত তেতিয়া এই ক্ৰম'জম নাম্বাৰত ভেৰিয়েচন হয় বুজিলা ক্ৰম'জম নাম্বাৰত কেতিয়া ক্ৰম'জমৰ ষ্ট্ৰাকচাৰত কেতিয়া খেলি মেলি হ'ব চোৱা যেতিয়া আমাৰ চেলবিলাকত যেতিয়া আমাৰ বডিত কেতিয়াবা কেতিয়াবা বেলেগ বেলেগ ৰেইজ পৰিব ৰেইজ যেনেকৈ এক্স ৰে গামাৰে আলট্ৰাভায়লেট ৰে বেলেগ বেলেগ কাৰচিনজেনিক কেমিকেলছ হয়নে যেতিয়া সেইবিলাক আমাৰ চেলত পৰিব চেলত থকা ডি এন এবিলাক এইবিলাক কেতিয়াবা ডিলিশ্যন হ'ব কেতিয়াবা ডুপ্লিকেশ্যন হ'ব কেতিয়াবা এঠাইৰ পৰা ছিঙি পেলাই আন ঠাইত লাগিব কেতিয়াবা ওলটাকৈ লাগিব এইবিলাক কাণ্ড হয় কেতিয়া যেতিয়া আমাৰ বেলেগ বেলেগ এক্স ৰেজ বা ইউ ভি ৰেইজ আৰু বেলেগ বেলেগ কেমিকেলছ আমাৰ চেলৰ ভিতৰত সোমায় ত' আই হোপ তোমালোকে অভাৰভিউটো বুজি পালা আমি নেক্সট ক্লাছত ধুনীয়াকৈ এটা এটাকৈ ডিটেইলছত পঢ়ি যাম বেছি বেছি ডাঙৰেই নহয় চেপ্তাৰ একদম সৰু ইউনিট এটা আৰু দুটা ক্লাছত ক্লিয়াৰ হৈ যাব ইমান টেনশ্যন ল'ব লাগে ত' থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি তোমালোকে বুজি পালা বুজিটো পাইছা একদম ইজি বস্তুৱে পঢ়াইছ আজি ভিডিঅ'টো লাইক কৰিবা মটিভেশ্যনৰ কাৰণে মোৰ মটিভেশ্যনৰ কাৰণে বিশেষকৈ বিকজ ইট টেক্স লচ অফ হাৰ্ডৱৰ্ক এনেকৈ বনাই থাকিবলৈ আৰু ইমান ৰাতিপুৱা দেখিছানে কুকুৰা মাত দিওঁতে মই বনাই আছোঁ তোমালোকৰ কাৰণে তো এটা কমেণ্ট দিবা যাতে মই মটিভেট ফিল কৰোঁ যে ভাল হৈছে বা বেয়া হৈছে ইউ লেট মি নো যাতে মই বুজি পাওঁ যে আৰু কি ইম্প্ৰুভ কৰিব পাৰি ঠিক আছে যে ছাৰ ভাল হৈছে আপুনি এনেকৈ কণ্টিনিউ কৰি থাকক আদাৰৱাইজ ছাৰ বেয়া হৈছে আৰু কণ্টিনিউ কৰিব নালাগে আমাক ভিডিঅ' নালাগে সেইটোও দিব পাৰা ছ' এনেকৈ তোমালোকে মোক কমেণ্ট দিবা প্লাছ যোন যোন নতুন আহিছা Please subscribe to my channel. It will help me to reach more people like you. Thank you so much. Meet you in the next class. Thank you.